हेलो फ्रेंड्स, स्वागत जानाइछो आसामिस एडुकेटर आजिर ए भिडिओटोलै। फ्रेंड्स सकल, आजिर ए भिडिओटोत आपोनालोकक एटा बाम्पार खाली वेकेन्सिर बिषये आपोनालोकक जानाम। गोटेइ अहोमत वेकेन्सी बिलाक ओलाइछे आरु आपोनालोके अलप समय उलियाइ ए भिडिओटो स्टेप बाइ स्टेप साइड राखिब किबा देखैहोलैके, जाते कोनो आपोनालोके कोटा मिस नकरे, पिछत जाते आपोनालोके समस्या नपरे। गतिके आपोनालोके अकनो स्किप नकरि ভিডিওটো একেবারে শেষলৈকে চাব, যাতে গোটেইখিনি তথ্য সহজতে বুজি পাব পাৰে। আৰু অলপ সময় উলিয়াই চাব ভিডিওটো, ইয়াৰ পৰা আপোনালোক নিশ্চয় উপকৃত হ'ব। এনেদৰে দেৰি নকৰি ভিডিওটো আৰম্ভ কৰোঁ। তো ফ্ৰেণ্ডসকল, আপোনালোকে চাব পাৰে ইয়াত পোন্ধৰখনমান এডভাৰ্টাইজমেণ্ট আছে। তো আপোনালোকক আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে এই এডভাৰ্টাইজমেণ্টৰ ক'ত কি পোষ্ট ওলাইছে গোটেইখিনি তথ্য আপোনালোকক জনাম। গতিকে আপোনালোকে অলপ ধৈর্য ধরে ভিডিওটো শেষলৈকে চাব, অলপ সময় উলিয়াই লব। তো প্রথমতে চাব পাৰি, তো ইয়াত পোস্টবিলাক আছে এইট পাছৰ পৰা আৰম্ভ কৰি যিসকলে এইট পাছ কৰিছে তেওঁলোকৰ পৰা তেওঁলোকে এপ্লাই কৰিব পাৰিব, ইয়াৰ ওপৰত এপ্লাই কৰিব পাৰিব। প্ৰথমতে হ'ল গভৰ্ণমেণ্ট ডেণ্টেল কলেজ ডিব্ৰুগড়ত আছে পোষ্ট, আৰু গোটেই অসমত ইয়াত ভেকেঞ্চি আছে, অসমৰ বিভিন্ন জিলাত আছে, আপোনালোকক জনাম। ইয়াত আপোনালোকে এপ্লাই কৰিব পাৰিব 30/1-14/2 ভিতৰত। এইটো আপোনালোকে এপ্লাই কৰিব লাগিব অনলাইন www.dmeassam.gov.in এইটো ৱেবছাইটত গৈ। আৰু নাম্বাৰ ওৱান হ'ল লেবৰেটৰী টেকনিচিয়ান, ইয়াত লাগিব এইচএছ পাছ অৰ ইকুইভেলেণ্ট, অথবা আপোনালোকৰ চাৰ্টিফিকেট ইন লেবৰেটৰী লাগিব। আৰু পোষ্ট আছে তিনিটা, আল্টিছাপ আছে দুটা, অফিচ অফিচৰ কাৰণে আছে এটা, তাৰপিছত ডেণ্টেল মেকানিষ্ট এইচএছএলচি মানে এইচএছ পাছ, চৰি মই এইচএছএলচি কৈ দিওঁ, তাৰপিছত চাৰ্টিফিকেট কোর্স অফ ডেণ্টেল মেকানিক, এইটো লাগিব আপোনালোকক। পোষ্ট আছে ছটা, আন হিচাপ আছে তিনিটা, অফিচ অফিচের কারণে এটা, স্টিপ্লেনের বাবে এটা। তো ইয়াত ডেণ্টেল হাইজেনিস্টর আছে, এইচএস পাস হব লাগিব, অথবা চাৰ্টিফিকেট কোর্স অফ ডেণ্টেল হাইজেনিস্ট হব লাগিব, আর রেজিস্টার হব লাগিব ডেণ্টেল কাউন্সিলর। পোস্ট আছে দুটা, আন হিসাব অফিচ অফিসের কারণে আছে এটা, আন হিসাব আছে এটা। তো ইয়াৰ পিছত চেয়াৰ চাইড এছিষ্টেণ্টৰ আছে, এইচএছ পাছ হ'ব লাগিব, ছটা পোষ্ট, তিনিটা আন্ডিজাম আছে, আৰু দুটা অফিচৰ কাৰণে আছে, অফিচৰ কাৰণে এটা, ষ্ট্ৰিপ পেইনৰ কাৰণে আছে। ইয়াৰ পিছত আছে ৰেডিঅ'গ্ৰাফাৰ, ইয়াৰ এইটো এইচএছ হ'ব লাগিব ছায়েন্সত, আৰু ইয়াত পোষ্ট আছে দুটা, আন্ডিজাম আছে এটা, অফিচ অফিচৰ কাৰণে আছে এটা। গতিকে ভিডিঅ'টো শেষলৈকে চাব, আৰু বহুতো ভেকেঞ্চিৰ খবৰ মই জনাই আছোঁ, লগতে আৰু পোষ্টৰ কাৰণে আছে 15খনমান এডভাৰ্টাইজমেণ্ট আছে মোৰ ওচৰত আপোনালোকক। গতিকে আপোনালোক নিশ্চয় ইয়াৰ পৰা উপকৃত হ'ব, সময় উলিয়াই চাই থাকিব। ইয়াৰ পিছত আছে ষ্টাফ নাৰ্ছ, তেওঁ লাগিব বি এছ চি নাৰ্ছিং, অথবা জি এন এম কোৰ্ছ কৰা হ'ব লাগিব ফ্ৰম মে নাৰ্ছিং কলেজ। ইয়াৰ পিছতে ইনষ্টিটিউটখন ৰিকগনাইজ হ'ব লাগিব, আপোনালোকে চাই পঢ়ি ল'ব পাৰি। ইয়াৰ পৰা তিনিটা পোষ্ট আছে, দুটা আন হিচাপ আছে, অফিচাৰ অফিচৰ কাৰণে আছে এটা, তাৰপিছত ইলেক্ট্ৰিচিয়ানৰ পোষ্ট আছে এটা, আন হিচাপ আছে, আই টি আই পাছ হ'ব লাগিব। তো ইয়াত লাগিব গোটেইখিনি এডভাৰ্টাইজমেণ্টত আপোনালোকৰ ছেইম কোৱালিফিকেশ্যন লাগিব, মানে ছেইম এই ক্ৰাইটেৰিয়া লাগিব, কি কি জমা দিব লাগিব ইয়াৰ পৰা আপোনালোকে পঢ়ি ল'ব পাৰে। যদি আপোনালোকৰ কাষ্ট চাৰ্টিফিকেট আছে, কাষ্ট চাৰ্টিফিকেট এইচ এছ এল চি এডমিট কাৰ্ড, এইবিলাক যেতিয়া আপোনালোকক এই ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাৰণে মাতিব তেতিয়া লাগিব। তো ইয়াত আপোনালোকৰ লাগিব এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট, তাৰপিছত যদি আপোনালোকৰ এক্সপিৰিয়েঞ্চ আছে সেইটো দেখুৱাব লাগিব, তেতিয়া আপোনালোকক প্ৰায়ৰিটি দিয়া হ'ব। তাৰপিছত ইয়াত চাব পাৰে দিয়াৰ উইল বি ন' ৰিটেন এক্সামিনেশ্যন ফৰ অল কেটাগৰিজ অফ পোষ্ট, ইয়াত আপোনালোকৰ কোনো ৰিটেন টেষ্ট নহয়, পোষ্ট ৱাইজ মেৰিট লিষ্ট বনোৱা হ'ব। আৰু ৰিকুৱাৰটো আপোনালোকে এইটো ৱেবছাইটত ভিজিট কৰিব লাগিব ৰেগুলাৰলি, কোনো নতুন আপডেট আহিলে পাব পাৰিব, আপোনালোকে প্ৰশ্ন কৰি নাথাকিব, এইটো ৱেবছাইট চাই থাকিব। ইয়াৰ পিছত নেক্সট এডভাৰ্টাইজমেণ্টখন ওলাইছে গভৰ্ণমেণ্ট ডেণ্টেল কলেজ ডিব্ৰুগড়ৰ পৰা, ইয়াত আছে ছেম ডেটত আপোনালোকে 30/1-14/2 আপোনালোকে এপ্লাই কৰিব পাৰিব। গতিকে আপোনালোকে এপ্লাই কৰক, বা কোনোবা তেওঁলোকৰ যোগ্য প্ৰাৰ্থী থাকিলে তেওঁলোকৰ ওচৰলৈ শ্বেয়াৰ কৰিব, তাতে তেওঁলোকে সুবিধাটো বাতৰিটো পাব পাৰে। নাৰ্ছিং আছে ক্লাছ 8 পাছ হ'ব লাগিব, গতিকে ইয়াত পোষ্ট আছে ছটা, আন হিচাপ আছে তিনিটা, অফিচি অফিচৰ কাৰণে দুটা, ষ্টিপেণ্ডৰ বাবে এটা। তাৰপিছত হস্পিটেল এটেণ্ডেণ্টৰ 8 পাছ হ'ব লাগিব, চেলাৰিটো চৰকাৰে 12/52,000 প্লাছ 3,900 আপোনালোকৰ গ্ৰেড পে থাকিব। পোষ্ট ছটা ছটা, তিনিটা পোষ্টৰ কাৰণে আছে, আকৌ চকীদাৰৰ কাৰণেও আছে 8 পাছ। তো পোষ্ট আন্ডিজাৰ্ভ গোটেইকেইটা কেটাগৰীৰ কাৰণে
তিনিটা অফিসের কাৰণে দুটা স্ট্ৰিপ লাইনৰ বাবে এটা ৰখা হৈছে। তাৰপিছত ৰিজাৰ্ভেশ্যনৰ কাৰণে আপোনালোকৰ বয়সৰ উদ্ধসীমা ৰেহাই দিয়া হ'ব আৰু এজ লাগিব আপোনালোকৰ 18-ৰ পৰা 38 ইয়াৰ্ছ জেনেৰেলসকলৰ কাৰণে। তাৰপিছত ইয়াত ছেম আপোনালোকৰ ক্ৰাইটেৰিয়া লাগিব এমপ্লয়মেণ্ট এক্সচেঞ্জ পাৰ্মানেণ্ট ৰেচিডেঞ্চিয়েল চাৰ্টিফিকেট, এইবিলাক গোটেইখিনি আপোনালোকে ইয়াৰ পৰা এবাৰ চাই ল'লে হৈ যাব। ভিডিঅ'টো পষ্ট কৰি বহুত দীঘল হৈ আছে, ভিডিঅ'টো হ'ব, সেইকাৰণে মই আপোনালোকক শ্বৰ্টকৈ দেখুৱাই আছোঁ, আশা কৰোঁ আপোনালোকে বুজি পাব। ইয়াৰ পিছত ওলাইছে ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যন আসাম, ইয়াৰ পৰা গভৰ্ণমেণ্ট ডেণ্টেল কলেজ ডিব্ৰুগড়ত। ইয়াত আৰু পষ্ট ওলাইছে জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট কাম কম্পিউটাৰ অপাৰেটৰ, ইয়াত পষ্ট ওলাইছে এইচ এছ এছ এল চি পাছ অৰ ইকুইভেলিয়েন, 1 বছৰ ডিপ্ল'মা লাগিব, 14,000-60,500 দুটা পষ্ট আছে, আনি যাব এটা অফিচ এমাৰ্জেঞ্চিৰ কাৰণে আছে এটা। আপোনালোকে এইটো পষ্টৰ কাৰণে অনলাইন এপ্লাই কৰিব লাগিব dmeassam.gov.in। তাৰপিছত লাইব্ৰেৰী এছিষ্টেণ্টৰ আছে অথবা এছিষ্টেণ্ট লাইব্ৰেৰিয়ানৰ কাৰণে আছে, এইচ এছ এল চি পাছ হ'ব লাগিব আৰু 1 বছৰৰ ডিপ্ল'মা চাৰ্টিফিকেট থাকিব লাগিব। কম্পিউটাৰ এপ্লিকেশ্যনত পষ্ট আছে এটা, আনডিজাৰ্ভ আছে। তাৰপিছত আছে কম্পিউটাৰ প্ৰগ্ৰামাৰৰ পষ্ট আছে এটা, তেওঁ হ'ব লাগিব গ্ৰেজুৱেট যিকোনো ডিচিপ্লিনত, এনি গ্ৰেজুৱেট হ'ব লাগিব, 1 বছৰৰ ডিপ্ল'মা চাৰ্টিফিকেট থাকিব লাগিব কম্পিউটাৰ এপ্লিকেশ্যনত, এণ্ড প্ৰপাৰ ফৰ্ম অফ ৰিকগনাইজ ইনষ্টিটিউট পষ্টটো আনডিজাৰ্ভ আছে। তাৰপিছত ৰিচিপশ্যনিষ্টৰ কাৰণে পষ্ট দুটা আছে, আনডিজাৰ্ভ আছে এটা আৰু এটা অফিচি এমচিৰ কাৰণে আছে, এইচ এছ পাছ হ'ব লাগিব, 1 বছৰৰ ডিপ্ল'মা চাৰ্টিফিকেট থাকিব লাগিব কম্পিউটাৰ এপ্লিকেশ্যনত। তাৰপিছত ড্ৰাইভাৰৰ পষ্ট আছে দুটা, এইচ এছ এল চি পাছ হ'ব লাগিব, দুখনমান পাছ হ'ব লাগিব, ভেলিড মটৰ ভেহিকেল লাইচেঞ্চ হ'ব লাগিব, এম বি এল কম্পিটেণ্ট অথৰিটি আৰু সেইখন চাৰ্টিফাইড হ'ব লাগিব। তাৰপিছত একাউণ্টেণ্টৰ পষ্ট আছে এটা, আনডিজাৰ্ভ আছে। ইয়াৰ পিছত বি কম হ'ব লাগিব, তেওঁ 1 বছৰৰ ডিপ্ল'মা অথবা চাৰ্টিফিকেট থাকিব লাগিব কম্পিউটাৰ এপ্লিকেশ্যনৰ। তো আপোনালোকে গোটেইখিনি পষ্টৰ কাৰণে মাত্ৰ এখন ফৰ্ম পাব আৰু সেইখনত গৈ আপোনালোকে খুব চাইজ দি ভালকৈ এপ্লাই কৰিব লাগিব। ইয়াত টাৰ্মছ অফ কণ্ডিশ্যন নম্বৰ 1ত এই তথ্যখিনি লিখা আছে আৰু এজ লিমিট 18-ৰ পৰা 38 ইয়াৰ্ছ, গোটেইখিনি পষ্টৰ কাৰণে ছেম থাকিব। তাৰপিছত এইবিলাকৰ কোনো পৰীক্ষা নহয়, পষ্ট ৱাইজ মেৰিট লিষ্ট বনোৱা হ'ব। ইয়াৰ পিছত চাব পাৰি গভৰ্ণমেণ্ট ডেণ্টেল কলেজ শিলচৰত পষ্ট ওলাইছে নাৰ্ছিং এটেণ্ডাৰ ক্লাছ 8 পাছ হ'ব লাগিব, তাৰপিছত হস্পিটেল এটেণ্ডেণ্ট চকীদাৰ গোটেইখিনি 8 পাছ হ'ব লাগিব। পষ্ট 6টা আছে, আনডিজাৰ্ভ আছে 3টা, অফিচি এম অফিচি এইসকলৰ কাৰণে আছে 2টা, এছ টি প্লেইনৰ কাৰণে আছে এটা। তো এপ্লাই ডেটটো ছেইম 30-ৰ পৰা 14 তাৰিখ আৰু dmeassam.gov.in এইটো ৱেবছাইটত গৈ আপোনালোকে এপ্লাই কৰিব লাগিব, এইটো ভিজিট কৰিলে আপোনালোকে পাই যাব। আৰু কিবা অসুবিধা পালে জনাব, মই যিমানত সম্ভৱ আপোনালোকক সহায় কৰিবলৈ চেষ্টা কৰিম। তো ছেইম ক্ৰাইটেৰিয়া আপোনালোকক লাগিব, মেৰিট লিষ্ট বনোৱা হ'ব, ইয়াতো কোনো এক্সাম নহয়। তাৰপিছত ওলাইছে গভৰ্ণমেণ্ট ডেণ্টেল কলেজ শিলচৰত আকৌ আৰু কিছুমান পষ্টৰ কাৰণে দিয়া হৈছে। ইয়াত আছে লেবৰেটৰী টেকনিচিয়ানৰ, ইয়াত এইচ এছ পাছ হ'ব লাগিব, 3টা পষ্ট আছে, লগতে আপোনালোকৰ লাগিব চাৰ্টিফিকেট ইন লেবৰেটৰী টেকনিচিয়ান। তাৰ পষ্ট আছে 2টা, অফিচিৰ কাৰণে আছে এটা, 2টা আনডিজাৰ্ভ আছে, পষ্ট আছে 3টা। তাৰপিছত আছে 2 নম্বৰ ডেণ্টেল মেকানিকৰ আছে, ইয়াত আপোনাৰ এইচ এছ পাছ হ'ব লাগিব, ডেণ্টেল মেকানিকৰ চাৰ্টিফিকেট থাকিব লাগিব আৰু সেইখন ৰেজিষ্টাৰ হ'ব লাগিব। পষ্ট আছে 6টা, 3টা আনডিজাৰ্ভ, অফিচি এম অফিচিৰ 2টা, এছ টি প্লেনৰ বাবে এটা। তাৰপিছত ডেণ্টেল হাইজেনিষ্টৰ বাবে এইচ এছ পাছ হ'ব লাগিব, তাৰপিছত ডিপ্ল'মা পষ্ট চাৰ্টিফিকেট ডেণ্টেল হাইজেনিষ্টৰ হ'ব লাগিব। তাৰপিছত আছে চেয়াৰ ছাইড এছিষ্টেণ্ট এইচ এছ পাছ হ'ব লাগিব, 6টা পষ্ট, 3টা আনডিজাৰ্ভ আছে আৰু বাকী 2টা 3টা ৰিজাৰ্ভ আছে। তাৰপিছত ষ্টাফ নাৰ্ছৰ কাৰণে আছে 3টা পষ্ট, বি এছ চি হ'ব লাগিব আৰু জি এন এম কোৰ্চ অথবা জি এন এম কোৰ্চ পাছ হ'ব লাগিব, 2টা আনডিজাৰ্ভ আছে, বাকী 1টা ৰিজাৰ্ভ আছে অফিচ এমচিৰ কাৰণে। তাৰপিছত ইলেক্ট্ৰিচিয়ানৰ আই আই টি আই পাছ হ'ব লাগিব, 1টা পষ্ট আছে আৰু পষ্টটো আনডিজাৰ্ভ আছে। তাৰপিছত ইয়াত ওলাইছে গভৰ্ণমেণ্ট ডেণ্টেল কলেজ শিলচৰত, ইয়াত ওলাইছে জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ, ইয়াত 2টা পষ্ট আছে আৰু এইচ এছ পাছ হ'ব লাগিব, লগতে 1 বছৰ ডিপ্ল'মা হ'ব লাগিব। তাৰপিছত লেবৰেটৰী এছিষ্টেণ্টৰ এইচ এছ পাছ হ'ব লাগিব আৰু 1টা পষ্ট আছে। তাৰপিছত কম্পিউটাৰ প্ৰগ্ৰামাৰৰ 1টা পষ্ট আছে, আপোনাৰ কম্পিউটাৰ চাৰ্টিফিকেট থাকিব লাগিব, গ্ৰেজুৱেট হ'ব লাগিব, 1 বছৰৰ কম্পিউটাৰ চাৰ্টিফিকেটৰ কোৰ্চ লাগিব। তাৰপিছত ৰিচিপশ্যনিষ্টৰ 2টা পষ্ট আছে, 1টা আনডিজাৰ্ভ আছে, 1টা ৰিজাৰ্ভ আছে অফিচিয়েল কাৰণে।
এইটো আপোনালোকৰ এইচ এছ হ'ব লাগিব। তাৰপিছত ড্ৰাইভাৰৰ দুটা পষ্ট আছে, এটা ৰিজাৰ্ভ আছে, এটা বিচাৰ বাচিৰ কাৰণে আছে। ইয়াত আপোনালোকৰ এইচ এছ এল চি পাছ হ'ব লাগিব আৰু ভেলিড চাৰ্টিফিকেট হ'ব লাগিব। ইয়াৰ পিছত একাউণ্টেণ্টত হ'ব লাগিব বি কম, এক বছৰৰ ডিপ্ল'মা চাৰ্টিফিকেট থাকিব লাগিব, পষ্ট এটা আছে আৰু এইটো আনৰিজাৰ্ভ আছে। ইয়াৰ পিছত আছে, ইয়াত ওলাইছে প্ৰিন্সিপাল কাম চিফ ছুপাৰিণ্টেণ্ট গুৱাহাটী মেডিকেল কলেজ এণ্ড হস্পিটেল গুৱাহাটী। ইয়াত পষ্ট ওলাইছে ষ্টেনগ্ৰাফাৰৰ পষ্ট ওলাইছে। আৰু ইয়াত আপোনালোকে জি এম চি এইচ আছাম ৰ জি অ' বিদ্যুৎ আইনত কৈ আপোনালোকে 31ৰ পৰা 14-2 এপ্লাই কৰিব পাৰিব। ষ্টেনগ্ৰাফাৰৰ 4টা আছে, 3টা আনৰিজাৰ্ভ আছে, এটা অ' বি চি অ' বি চিৰ কাৰণে আছে। একাউণ্ট এচিষ্টেণ্টৰ আছে, ডিগ্ৰী হ'ব লাগিব, দুটা পষ্ট আছে, এটা আনৰিজাৰ্ভ, এটা অ' বি চি এমৰ কাৰণে আছে। ডিগ্ৰী হ'ব লাগিব, এক বছৰৰ ডিপ্ল'মা চাৰ্টিফিকেট থাকিব, কম্পিউটাৰ চাৰ্টিফিকেট থাকিব লাগিব। তাৰপিছত ফটোগ্ৰাফাৰৰ পষ্ট আছে, এটা আনৰিজাৰ্ভ আছে, আৰু ডিগ্ৰী হ'ব লাগিব, এক বছৰৰ ডিপ্ল'মা চাৰ্টিফিকেট থাকিব লাগিব ফটোগ্ৰাফীত ফ্ৰম আই টি আই আই টি আইৰ পৰা অথবা ৰিকগনাইজ ইনষ্টিটিউটৰ পৰা। তাৰপিছত ড্ৰাইভাৰৰ 7টা পষ্ট আছে, এইচ এছ এল চি পাছ হ'ব লাগিব, লগতে আপোনালোকৰ চাৰ্টিফিকেট থাকিব লাগিব, ড্ৰাইভিং লাইচেঞ্চ, ভেলিড ড্ৰাইভিং লাইচেঞ্চ। 3টা পষ্ট আছে, 3টা আনৰিজাৰ্ভ আছে, আৰু অ' বি চি অফিচাৰ কাৰণে 3টা, এছ টি প্লেনৰ কাৰণে আছে এটা। ইয়াতো আপোনালোকৰ কোনো এক্সাম নহয়, ৰিটেন এক্সাম নহয়, মেৰিট লিষ্ট বনোৱা হ'ব। আৰু আপোনালোকে এইটো ৱেবছাইটত গৈ জি এম চি এইচ আছাম ডট ইউ বি ডট আহিলে এইটো ৱেবছাইটত গৈ এপ্লাই কৰিব লাগিব, আৰু এইটো ৰেগুলাৰলি ভিজিট কৰিব লাগিব, কিবা আপডেট আহিলে তাৰ পৰা খবৰ বাতৰিবিলাক পাই যাব। ইয়াৰ পিছত ওলাইছে জি এম চি এইচৰ পৰা প্ৰিন্সিপাল কাম ছুপাৰিণ্টেণ্ডেণ্ট গুৱাহাটী মেডিকেল কলেজ হস্পিটেল। ইয়াৰ চকীদাৰৰ আছে 2টা, আনৰিজাৰ্ভ এটা, এছ টি প্লেনৰ বাবে এটা, ক্লাছ 8 পাছ হ'ব লাগিব গোটেইখিনি পষ্টৰ বাবে। তাৰপিছত হেণ্ডিমেনৰ বাবে আছে ক্লাছ 8 পাছ, 5টা পষ্ট আছে, আনৰিজাৰ্ভ আছে এটা, বি চি এম চিৰ কাৰণে এটা, এছ চিৰ বাবে এটা, এছ টি প্লেনৰ বাবে এটা, ইকনমিকেলি উইকাৰ ছেকশ্যনৰ বাবে আছে এটা। লেবৰেটৰী এটেণ্ডেণ্টৰ আছে 4টা পষ্ট, 2টা আনৰিজাৰ্ভ, অ' বি চি এম চিৰ কাৰণে আছে 2টা। ইয়াৰ পিছত আছে লাইব্ৰেৰী এটেণ্ডেণ্টত এটা পষ্ট আছে, হোষ্টেল ছাৰ্ভেণ্টৰ আছে 6টা পষ্ট, 2টা আনৰিজাৰ্ভ, অ' বি চি এম চিৰ কাৰণে 2টা, এছ চিৰ কাৰণে এটা, ই ডাব্লিউ এছৰ কাৰণে এটা আছে। হোষ্টেল কুকৰ কাৰণে আছে 4টা পষ্ট, তাৰপিছত লিফ্ট বয়ৰ কাৰণে আছে এটা পষ্ট। তথ্যখিনি আপোনালোকে ইয়াৰ পৰা চাই ল'ব পাৰিব, আৰু গোটেইখিনি তথ্যৰ বাবে আপোনালোকক মেৰিট লিষ্ট বনাব। ভিডিঅ'টো বহুত দীঘল হৈ আছে, গতিকে মই শ্বৰ্ট কৰি আছোঁ। তাৰপিছত ইয়াত পষ্ট ওলাইছে আকৌ জি এম চি এইচত চেনিটেৰী ইনস্পেক্টৰ, এইচ এছ পাছ হ'ব লাগিব, 2টা পষ্ট আছে, আৰু চাইণ্টিফিক এচিষ্টেণ্টত 3টা পষ্ট আছে, ডিগ্ৰী হ'ব লাগিব ছায়েন্সত আৰু ফিজিক্স কেমিষ্ট্ৰি বায়'গ্ৰাফী বায়'টেকনলজি এইবিলাক হ'ব লাগিব। তাৰপিছত এ এন এমৰ 2টা পষ্ট আছে, আপোনালোকৰ এ এন এম পাছ হ'ব লাগিব, ৱান ৰিজাৰ্ভ আছে 2টা পষ্ট, হেল্থ এডুকেটৰ কাম চেনিটেৰী ইনস্পেক্টৰ আছে এটা পষ্ট, আৰু এইটো ৱান ৰিজাৰ্ভ আছে। তাৰপিছত আকৌ জি এম চি এইচৰ পৰা পষ্টৰ এডভাৰ্টাইজমেণ্ট আছে, চাওক প্লাম্বাৰৰ আছে 3টা পষ্ট, 2টা আনৰিজাৰ্ভ আৰু এটা ৰিজাৰ্ভ আছে। তাৰপিছত লেবৰেটৰী টেকনিচিয়ানৰ আকৌ 2টা পষ্ট আছে, ড্ৰেছাৰৰ আছে এটা পষ্ট, ই চি জি টেকনিচিয়ানৰ আছে এটা পষ্ট, আনৰিজাৰ্ভ আছে। তাৰপিছত এনটেষ্টিক টেকনিচিয়ানৰ কাৰণে আছে এটা পষ্ট, আনৰিজাৰ্ভ আছে, কেমিষ্ট্ৰীৰ কাৰণে আছে এটা পষ্ট, আৰু এইটো বি এছ চি কেমিষ্ট্ৰি হ'ব লাগিব অথবা বি ফাৰ্মা হ'ব লাগিব, এইবিলাকৰ কাৰণে মেৰিট লিষ্ট বনোৱা হ'ব। আকৌ এডভাৰ্টাইজমেণ্ট ওলাইছে ড্ৰাইভাৰৰ এইচ এছ এল চি পাছ হ'ব লাগিব, আৰু 2টা পষ্ট আছে ইয়াত আকৌ, এইটো আপোনালোকৰ আনৰিজাৰ্ভ আছে। তাৰপিছত ওলাইছে এইখন গুৱাহাটী মেডিকেল কলেজ হস্পিটেল, আকৌ জি এম চি এইচৰ পৰা আৰু এটা এডভাৰ্টাইজমেণ্ট, আৰু এইটো আকৌ গ্ৰেড 4ৰ বাবে আছে, ইয়াত 219টা পষ্ট আছে, যিটো আগতে ওলাইছিল, আনৰিজাৰ্ভ আছে 90টা, অ' বি চি এম চিৰ কাৰণে আছে 59টা, এছ চি বাবে আছে 15টা, এছ টি প্লেনৰ বাবে 22টা, এছ টি এইচৰ হিলছৰ বাবে 11টা, ইকনমিকেলি উইকেণ্ড ছেকশ্যনৰ বাবে আছে 22টা। আপোনালোকে এইটো অনলাইন এপ্লাই কৰিব লাগিব, ইয়াৰ ভিডিঅ' মোৰ চেনেলত আছে। আপোনালোকে এপ্লয়মেণ্ট এক্সেঞ্জ চাৰ্টিফিকেট এইখন ডকুমেণ্ট ভেৰিফিকেশ্যনৰ সময়ত আপোনালোকৰ দুয়োৰ এ ডকুমেণ্টখিনি আপোনালোকে প্ৰভাইড কৰিব লাগিব, যাতে আপুনি এইবিলাক পষ্টৰ কাৰণে এছ চি এছ টি ই ডাব্লিউ এছ এইবিলাকৰ পৰা এপ্লাই কৰে, আপোনালোকৰ চাৰ্টিফিকেট দেখুৱাব লাগিব, আৰু এপ্লয়মেণ্ট এক্সেঞ্জ এখন মাষ্ট বি লাগিব, গোটেইখিনি গোটেইবিলাক কাষ্টৰ বাবে জেনেৰেলৰ বাবে লাগিব। তাৰপিছত ওলাইছে ডেণ্টেল কলেজ গুৱাহাটী, ৰিজনেল ডেণ্টেল কলেজত, ইয়াত আছে আৰ্টিষ্টৰ এটা পষ্ট আছে, ডিগ্ৰী হ'ব লাগিব। তাৰপিছত আছে লাইব্ৰেৰী এচিষ্টেণ্টৰ এটা পষ্ট, একাউণ্টেণ্টৰ এটা পষ্ট আছে, একাউণ্টছ এচিষ্টেণ্টৰ আৰু এটা পষ্ট আছে। কোৱালিফিকেশ্যনখিনি আপোনালোকে ইয়াৰ পৰা পঢ়ি ল'ব, ভিডিঅ'টো বহুত দীঘল হৈ আছে আৰু সেইকাৰণে মই শ্বৰ্ট কৰি আছোঁ। আৰু ইয়াতো মেৰিট লিষ্ট বনোৱা হ'ব, আৰু আপোনালোকে ডি এম ই আছাম ডট জি অ' বি ডট আই এনত গৈ এপ্লাই কৰিব লাগিব। তাৰপিছত ওলাইছে ডেণ্টেল ৰিজনেল ডেণ্টেল কলেজ গুৱাহাটী, ইয়াত পষ্ট
ওলাইছে লাইব্ৰেৰী টেকনিচিয়ানৰ আছে দুটা পোষ্ট, এইচ এছ পাছ হ'ব লাগিব, ডেণ্টেল মেকানিকৰ আছে পাঁচটা পোষ্ট, আনৰিজাৰ্ভ তিনিটা আৰু বাকী দুটা ৰিজাৰ্ভ আছে। ইয়াৰ পিছত আছে ৰিজনেল ডেণ্টেল কলেজ গুৱাহাটী, ইয়াত আছে হোষ্টেল ছাৰ্ভেণ্টৰ আছে এটা পোষ্ট গ্ৰেড ফ'ৰৰ বাবে এটা, হোষ্টেল কুকৰ বাবে আছে তিনিটা, লাইব্ৰেৰী লেবৰেটৰী বয়ৰ বাবে আছে চাৰিটা, চকীদাৰৰ বাবে আছে তিনিটা, পিয়নৰ বাবে আছে এটা। তো এইখিনি আছিল পুনৰ এটা নটিফিকেশ্যন ওলাইছিল, আকৌ আপোনালোকক জনালোঁ, ভিডিঅ'টো বহুত দীঘল হৈছে, গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে শ্বেয়াৰ কৰি চাইছে তেওঁলোকক এটা ধন্যবাদ। আৰু কিবা জানিবলগীয়া থাকিলে আপোনালোকে কমেণ্ট কৰিব, মই আপোনালোকক এডভাৰটাইজমেণ্টখন চাই আপোনালোকক জনাই দিম। এডভাৰটাইজমেণ্টখন যদি বিচাৰে আপোনালোকে আপোনালোকৰ ইমেইল আইডিটো প্ৰভাইড কৰিব, যাতে মই আপোনালোকক এইখন দি দিওঁ, ইমেইল কৰি দিম, আপোনালোকে ইয়াৰ পৰা চাই ল'ব পাৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ, ভিডিঅ'টো প্লিজ লাইক কৰিব আৰু ওপৰত কমেণ্ট কৰি জনাব, আপোনালোকৰ বহুমূলীয়া দিহা পৰামৰ্শ হ'ব। পুনৰ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ আহিছোঁ। জয় হিন্দ, জয় হিন্দ।